মৰাণত শ্বেয়াৰ মাৰ্কেট বিনিয়োগৰ প্ৰশিক্ষণ মুকলি। বয়স নিৰ্বিশেষে প্ৰশিক্ষণ সকলো আগ্ৰহীৰ বাবে। শ্বেয়াৰ মাৰ্কেট যি বহুতৰ বাবে যোৱা, বহুতৰ বাবে নিজ ব্যৱসায়। ট্ৰেডিঙৰ বাবে নিত্য নতুন এপ্লিকেশ্যন আহি আছে, কিন্তু কোনটো সঁচা কোনটো প্ৰবঞ্চনাৰ জাল সেয়া এই ক্ষেত্ৰৰ নৱাগতসকলৰ বাবে বুজি পোৱাত অসুবিধা হয়। তদুপৰি সঠিক দিশত আগুৱাই যাবলৈও সমস্যাত পৰে। সেয়েহে সজাগতা সৃষ্টিৰ উদ্দেশ্যে মৰাণত এক পদক্ষেপ নৰ্থ ইষ্ট ষ্টক মাৰ্কেটিং ট্ৰেইনিং ইনষ্টিটিউটৰ। ট্ৰেডিং বা শ্বেয়াৰ মাৰ্কেটৰ প্ৰতি বৰ্তমান যথেষ্ট লোক আকৰ্ষিত হৈ পৰিছে, কিন্তু এই ক্ষেত্ৰত আগবাঢ়ি যাবলৈ সকলোৱে সঠিক দিশ বিচাৰি নাপায়। এনে অসুবিধাৰ বাবে শ্বেয়াৰ মাৰ্কেটৰ প্ৰতি আগ্ৰহী লোকসকলক বিগত 10 বছৰে সম্যক জ্ঞান প্ৰদান কৰি আহিছে নৰ্থ ইষ্ট ষ্টক মাৰ্কেট ট্ৰেইনিং ইনষ্টিটিউটে। মুম্বাইত মুখ্য কাৰ্যালয় থকা প্ৰতিষ্ঠানটোৰ মৰাণত অৱস্থিত এই শাখাটোৱে ইতিমধ্যেই ট্ৰেডিঙৰ প্ৰতি ৰাপ থকা ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ প্ৰদান কৰিছে। দুটাকৈ পাঠ্যক্ৰম প্ৰস্তুত কৰি প্ৰতিষ্ঠানটোৱে আগ্ৰহীসকলক শ্বেয়াৰ মাৰ্কেটৰ খুঁটি নাটি বুজাই আগবাঢ়ি যোৱাত সহায় কৰে। গুজৰাট আৰু মুম্বাইৰ ফেকাল্টি থাকিব প্ৰতিষ্ঠানটোত। তদুপৰি দূৰণিৰ প্ৰশিক্ষাৰ্থীসকলৰ বাবে থকা খোৱাৰো সুব্যৱস্থা কৰিছে নৰ্থ ইষ্ট ষ্টক মাৰ্কেটিং ট্ৰেইনিং ইনষ্টিটিউটে। আমাৰ মৰাণত এইবাৰ প্ৰথমবাৰৰ বাবে অসমৰ বাহিৰৰ পৰা আমি ফেকাল্টি অনবোৰ্ড কৰিছোঁ। গুজৰাটৰ পৰা আহিছে আৰু মুম্বাই বেছ ট্ৰেডাৰ বহুতখিনি আহিব। আমাৰ ইয়াত দুটা কোৰ্চ অফাৰ কৰা হৈছে, এটা বেছিক ফাণ্ডামেণ্টেল আৰু এটা টেকনিকেল এনালাইচিছ। যিসকল একেবাৰে নতুনকৈ ট্ৰেডিঙত আহিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এই বেছিক কোৰ্চটো আমাৰ প্ৰিপেয়াৰ কৰা হৈছে। আৰু যোনটো এডভান্স টেকনিকেল ক্লাছ আছে, যিসকলে অলৰেডি ট্ৰেডিং কৰি আছে আৰু অলপ লছ হৈছে বা তেনেকুৱাসকলে তেওঁলোক আমাৰ লগত এই কোৰ্চটোত আমাৰ লগত জড়িত হ'ব পাৰে। আমাৰ দূৰৰ পৰা ষ্টুডেণ্টখিনিৰ কাৰণে কিছুমান ফেচিলিটি আমি প্ৰভাইড কৰিছোঁ। থকা খোৱাৰ ব্যৱস্থাখিনি আমি ইয়াত কৰি দিম, গতিকে তেওঁলোকে আহিব পাৰে। কোনো বয়সৰ লিমিট নাই, যোনে শিকিব বিচাৰে আমাৰ ইনষ্টিটিউশ্যনলৈ আহিব পাৰে। এট ফাৰ্ষ্ট মোৰ ইমান নলেজ নাছিলে ষ্টক মাৰ্কেটৰ ওপৰত, বাট দেন ইয়াত অহাৰ পিছত বহুতখিনি নলেজ গেইন হৈছে। জয়ন্ত ছাৰ এণ্ড সিংহানিয়া ছাৰে বহুতখিনি হেল্প কৰিছে। ভাল লাগিছে ক্লাছ কৰি মেলি। ভৱিষ্যতে ছাকচেছফুল ট্ৰেডাৰ হিচাপে আগবাঢ়ি যাবলৈ এটা এইম আছে সেইকাৰণে মই এইটো ক্লাছ জইন কৰিছিলোঁ। मेरा नाम गनु सिंघानी है। बेसिकली मैं गुजरात से हूँ और यहाँ पे आसाम में करीब 20 साल हो गए मुझे। लेकिन क्या है, जब से ये शेयर मार्केट चालू हुआ है तो गुजरात और महाराष्ट्र के लोग ही ज़्यादा आते हैं। शेयर मार्केट पूरा अभी धीरे धीरे करके लोग दूसरे स्टेटों से आते हैं। शेयर मार्केट सिर्फ पैसे की बात नहीं है। शेयर मार्केट के अंदर जितनी कंपनियां हैं, जो उनका मैनेजमेंट है, जो उनका प्रोडक्ट है, कौन सा प्रोडक्ट है, कहाँ सेल होता है, कितना मार्जिन है, सब खाली शेयर मार्केट मतलब शेयर खरीदा बेचा ये कोई शेयर मार्केट नहीं है। वो जो ट्रेडिंग है उसमें कोई कमा नहीं सकता है। इसके लिए सारा जानकारी जो होता है वो हम कोशिश करेगा कि यहाँ पे जो हमारे पास स्टूडेंट आएंगे ज्यादा से ज्यादा हम उनको सिखाएं। अब म्यूचुअल फंड है, उसके फंडामेंटल अलग होते हैं, SIP होता है उसका अलग फंडामेंटल होता है, SWP होता है उसका अलग होता है, डेली टू डेली ट्रेड अलग होता है, इन्वेस्टमेंट अलग होता है, शॉर्ट टर्म, लॉन्ग टर्म, मीडियम टर्म, सब अलग अलग तरीके होते हैं। तो यहाँ के जनरली नॉर्थ ईस्ट के और सेंटर पर्टिकुलर ट्रेनिंग सेंटर मैं नहीं मानता हूँ कि यहाँ आसपास में दूर दूर तक हो। और जो भी मैं इधर देखता हूँ वो सब खाली YouTube का किसी न किसी का वीडियो चला देते हैं। ऐसे कोई भी काम सीखा नहीं जाता, खुद मेहनत करना पड़ता है। वो बच्चों को हमारा काम है एनकरेज करना और अपने दिमाग से, अपनी मेहनत से, अपना जजमेंट लेके आगे बढ़ना। खाली टेक्निकल सिखाते हैं और खाली टेक्निकल से क्या है कि बच्चों का थोड़ा इंटरेस्ट बढ़ता है। उसके बाद ट्रेडिंग आता है। ट्रेडिंग के बाद जब वो पैसा कमाता है तो उस पैसे को कहाँ डालना है, वो इन्वेस्टमेंट होता है। फिर वो इन्वेस्टमेंट अभी जैसे आपने चलो 2-5 लाख 10 लाख रुपया कमा दिया, अब उसको करोगे क्या? अभी आप जवान हो, चलो कमा लिया पैसा,
उसको कहाँ कहाँ इन्वेस्ट करना है वो भी तो एक कला है ना। ऐसे पहले के जमाने में क्या है, लोग माटी खरीद लेते थे या तो गोल्ड खरीद लेते थे, लेकिन इन्वेस्टमेंट करने की और भी बहुत सारे अच्छी जगह है, वो हम सिखाएंगे।